নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এই ভিডিঅ'টোত পুনৰ এটা নতুন নিযুক্তি খবৰ লৈ আহিছোঁ, যিটো খবৰ আছে অংগনবাড়ী ফালৰ পৰা। হয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে অংগনবাড়ীত পুনৰ নতুন পদ মুকলি হৈছে, যিখিনি পদৰ কাৰণে আপোনালোকে 10 আৰু 12 পাছ কৰিলে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ যথেষ্ট দৰমহা ৰাখিছে, 2250 টকাৰ পৰা 4500 টকা প্ৰতি মাহে আপোনালোকৰ দৰমহা পৰ্যন্ত ৰাখিছে। ছ' বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টিত এই যিখিনি অংগনবাড়ী পোষ্ট মুকলি হৈছে, কিমানটা পোষ্ট মুকলি হৈছে আৰু কেনেদৰে আবেদন কৰিব পাৰিব, সকলো তথ্য আমি এই ভিডিঅ'টিত আলোচনা কৰিম। ছ' সেয়া আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অলপ স্কিপ নকৰিব। ছ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি ব'লক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। ছ' ফ্ৰেণ্ডছ, অংগনবাড়ী ৰিক্ৰুইটমেণ্ট 2022ৰ ফালৰ পৰা 36টাকৈ অংগনবাড়ী ৱৰ্কাৰ এণ্ড হেল্পাৰ ভেকেঞ্চি মুকলি হৈছে, আৰু এইখিনি আপোনালোকৰ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ ৰূপহী নগাঁও ফালৰ পৰা আহিছে। আৰু এয়া পদৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট দিছে অনলাইনৰ পৰাই 30 জুন 2022, অৰ্থাৎ জুন মাহৰ আপোনালোকে 30 তাৰিখৰ আগতে এইখিনি পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। ছ' ইয়াতে আপোনালোকৰ শ্বৰ্ট ন'টিফিকেশ্যন দিছে যে অফিচ অফ দ্য চাইল্ড ডেভেলপমেণ্ট অফ প্ৰজেক্ট অফিচাৰ ৰূপহী নগাঁও হেভ ৰিলিজ এণ্ড এমপ্লয়মেণ্ট ন'টিফিকেশ্যন ফৰ দ্য ৰিক্ৰুইটমেণ্ট অফ 36 অংগনবাড়ী ৱৰ্কাৰ এণ্ড অংগনবাড়ী হেল্পাৰ সহায়িকা ভেকেঞ্চি অফ অংগনবাড়ী চেণ্টাৰ আণ্ডাৰ ইণ্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট স্কিম ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট ইণ্টাৰেষ্ট এণ্ড ইলিজিবল কেণ্ডিডেট মে এপ্লাই হিয়াৰ। যিখিনি কেণ্ডিডেট ইয়াৰ কাৰণে এপ্লাই হয়, এই 36টা পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। ছ' কোনটো পদত কেনেকুৱা ধৰণৰ পোষ্ট মুকলি আছে চাব পাৰি আপোনালোকে। ইয়াতে দেখা পাইছে প্ৰথম যিটো আছে অংগনবাড়ী ৱৰ্কাৰ, অৰ্থাৎ অংগনবাড়ীৰ যিজন আমাৰ ৱৰ্কাৰ হ'ব, সেই পষ্টটোৰ কাৰণে টোটেল পষ্ট মুকলি হৈছে 6টা। আৰু ইয়াৰ কাৰণে আপোনালোকে 12 পাছ কৰিব লাগিব, 12 পাছ কৰিলে আপোনালোকে এইকেইটা পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। যদি SSLC পাছ কৰা নহয় সেই এৰিয়াৰ পৰা, তেন্তে আপোনালোকে SSLC বা ASM পাছ কৰিলেও আপোনালোকে ইয়াৰ কাৰণে ইলিজিবল হ'ব। অৰ্থাৎ আপোনালোকে যদি 12 পাছ কৰা নাই, তেন্তে আপোনালোকে যদি SSLC আৰু ASM পাছ কৰিছে, তেতিয়া আপোনালোকে এইখিনি পদৰ কাৰণে এপ্লাই কৰিব। কিন্তু তাৰ কি হ'ব লাগিব, এজন পাৰ্টিকুলাৰ এৰিয়া কেণ্ডিডেট হ'ব লাগিব। নেক্সট পোষ্ট যিটো আছে আপোনালোকৰ 2 নম্বৰটো অংগনবাড়ী হেল্পাৰ, ইয়াৰ কাৰণে টোটেল পোষ্ট মুকলি হৈছে 30টা। এই 30টা পদৰ কাৰণে আপোনালোকে SSLC অৰ্থাৎ 10 পাছ আৰু ASM পাছ কৰা হ'ব লাগিব। যদিহে আপোনালোকে SSLC বা ASM পাছ কৰা নাই, তেন্তে আপোনালোকে পাৰ্টিকুলাৰ এৰিয়া হৈ পিনে 9 পাছ কৰিলেও এইখিনি পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। ছ' আৰু ইয়াতে দৰমহা যিটো উল্লেখ কৰিছে, দৰমহাটো অংগনবাড়ী ৱৰ্কাৰ কাৰণে আছে 4500 টকা প্ৰতি মাহে, আৰু অংগনবাড়ী হেল্পাৰ কাৰণে আছে 2250 টকাকৈ প্ৰতি মাহে। আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি নিশ্চয় গম পাইছিলে আপোনালোকৰ, আৰু বয়সৰ সীমা দিছে 18 বছৰৰ পৰা 44 বছৰ বয়সলৈকে। অৰ্থাৎ আপোনালোকৰ 18 পৰা 44 ইয়েৰ্ছৰ কেণ্ডিডেটে এইখিনি পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে যিখিনি আপোনালোকে এপ্লাই কৰিব, তেওঁলোকে এজন লোকেল এৰিয়া হ'ব লাগিব, অৰ্থাৎ সেই নগাঁও ডিষ্ট্ৰিক্টৰ লোকেল এৰিয়া হ'ব লাগিব, তেতিয়া আপোনালোকে এইখিনি পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। ছ' হাউ টু এপ্লাই, কেনেদৰে আপোনাৰ এপ্লাই কৰিব, ইয়াৰ কাৰণে আপোনাৰ এখন ষ্টেণ্ডাৰ্ড ফৰ্ম লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে নিশ্চয় ডাউনলোড কৰিব পাৰিব, আৰু লগতে আপোনালোকে তাৰ লগতে আপোনালোকৰ লেটেষ্ট পাছপোৰ্ট চাইজ ফটো লাগিব, ছেল্ফ এটেষ্টমেণ্ট কপি অফ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, কাষ্ট চাৰ্টিফিকেট, ৰেচিডেঞ্চি চাৰ্টিফিকেট আৰু PW চাৰ্টিফিকেট যদিহে আছে, তেন্তে আপোনালোকৰ এইটা ডকুমেণ্ট তাত লাগিব। আৰু ইয়াতে দেখা পাইছে আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব, এপ্লিকেশ্যন ফৰ্ম এণ্ড পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, এডুকেশ্যনেল কোৱালিফিকেশ্যন মাৰ্কশ্বীট আৰু অৰ্ডাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদিহে আছে, নেক্সট কাষ্ট চাৰ্টিফিকেট যদি আছে, ডমিচাইল চাৰ্টিফিকেট লাগিব, আৰু PW কেণ্ডিডেট চাৰ্টিফিকেটখন লাগিব যদি আছে। ইম্পৰ্টেণ্ট ডেটবিলাক হৈছে আপোনালোকৰ আবেদনৰ তাৰিখটো আছিলে 24 জুনৰ পৰা, 24 জুনৰ পৰা আপোনালোকৰ আবেদনটো চলি আছে, আৰু 30 জুনলৈকে আপোনালোকৰ ইয়াৰ পদৰ কাৰণে আবেদনটো চলি থাকিব, অৰ্থাৎ 6 দিন সময় দিছিলে 24 to 30। তাৰপিছতে আছে আপোনালোকৰ ইম্পৰ্টেণ্ট যিবিলাক আমাৰ ৱেব লিংক, এড্ৰেছ এণ্ড ডিটেইলছ আৰু অফিচিয়েল ৱেবছাইট দুটা আমি উপলব্ধ কৰি ৰাখিছোঁ। যদিহে আপোনালোকে আবেদন কৰিব বিচাৰে, তেন্তে আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ ইয়াৰ পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। ছ' বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টিত যিকেইটা 36টা অংগনবাড়ী ৱৰ্কাৰ আৰু অংগনবাড়ী হেল্পাৰ পদ মুকলি হৈছিলে, আজি আমি এইখিনি কথা আপোনালোকৰ আগত ব্যক্ত কৰিলোঁ। ছ' ভিডিঅ' চাই কেনেকৈ নিশ্চয় কমেণ্ট কৰি জনাব, যদি ভাল পালে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। ইয়াৰ প্ৰতি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে, তেন্তে চেনেল ছাবস্ক্রাইব কৰি ল'ব, লগতে ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব। ছ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ, জয় অসম।